কৰি আহিম আমাৰ 5.5 মাহ তাতে থাকিছো বহুত ভালে লাগিলে কিন্তু অসমলৈ বহুত মনত পৰি আছিলে অসম কেতিয়া হও আৰু যেতিয়া আহিছো মন ভাল লাগিছে আৰু এতিয়া ৰাইজক এইটো ক'ব বিচাৰিছে বহুত ধন্যবাদ ইমানখিনি ভোট দি আমাক জয়যুক্ত কৰিলে আৰু আনিবলৈ মানে আমাৰ নৱজিত সক্ষম কৰিলে এইটো কাৰণে বহুত নৱজিত কম যে আচলতে থেংক ইউ বুলি ক'ব বিচাৰিছো ইহঁতে মানে আন্টিয়ে আংকালে মোৰ ওপৰত কষ্ট কৰি আৰু এৰিছিলে আৰু ইমান দিন তেওঁলোকে বহুত কষ্ট কৰিছে তেওঁলোকক বহুত ধন্যবাদ ক'ব বিচাৰিছো আপোনালোকৰ ইউনিটি আমাৰ ইউনিটি অসমৰ ইউনিটি সঁচাকে চবচে সকলোকে প্ৰমাণ কৰি দিলে যে আচলতে অসম আৰু নৰ্থ ইষ্ট এক গোট হয় আৰু তিনিজনক জিকালে ইমান ধুনীয়া চাকচেছ ইমান এনেকুৱা ইতিহাসত কোনো হোৱা নাই এতিয়ালৈকে অসমৰ নৰ্থ ইষ্টত এয়াই প্ৰথম তু মেৰা হিৰো থেংক ইউ so much এইটো হৈ গ'ল গান হৈ গ'ল